আহিছে এক গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছ ত্যাগ কৰিলে দলটোৰ মুখপাত্ৰ প্ৰিয়ংকা চতুৰ্বেদীয়ে নিৰ্বাচনৰ সময়তে কংগ্ৰেছৰ আন এক আঘাত কংগ্ৰেছৰ শেহতীয়া কৰ্মকাণ্ডত বিতুষ্ট হৈ পদত্যাগ কৰিছে প্ৰিয়ংকাই দাগী অপৰাধীৰে ভৰি পৰিছে কংগ্ৰেছ এই মন্তব্য প্ৰিয়ংকা চতুৰ্বেদীৰ কংগ্ৰেছৰ প্ৰতি মোহভংগ হ'ল প্ৰিয়ংকা চতুৰ্বেদীৰ আৰু ইতিমধ্যে তেওঁ পদত্যাগ কৰিছে পুনৰবাৰ জনাইছো কংগ্ৰেছ ত্যাগ কৰিছে দলটোৰ মুখপাত্ৰ প্ৰিয়ংকা চতুৰ্বেদীয়ে নিৰ্বাচনৰ সময়তে কংগ্ৰেছৰ এয়া আন এক মুখ্যম আঘাত কংগ্ৰেছৰ শেহতীয়া যি কাম কাজ সেই কাম কাজত বিতুষ্ট হৈ পদত্যাগ কৰিছে প্ৰিয়ংকাই দাগী অপৰাধীৰে বৰ্তমান কংগ্ৰেছ ভৰি পৰিছে বুলি তেওঁ অভিযোগ আনিছে আৰু কংগ্ৰেছৰ প্ৰতি মুখভংগ হ'ল প্ৰিয়ংকা চতুৰ্বেদীৰ আৰু ইতিমধ্যে তেওঁ মুখপাত্ৰ যি পদ আছে তেওঁ তাৰ পৰা পদত্যাগ কৰিছে কংগ্ৰেছ ত্যাগ কৰিছে ইতিমধ্যে আৰু শেহতীয়া যি কংগ্ৰেছৰ কাম কাজ দলৰ কাম কাজৰ প্ৰতি বিতুষ্ট হৈ তেওঁ পদত্যাগ কৰা বুলি জানিবলৈ দিয়ে